হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে মই এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ আজি মই বনাব লৈছোঁ মিঠা আলু লালমোহন এয়া মই মিঠা আলু 3টা বইল কৰি লৈছিলোঁ এতিয়া বাকলিখিনি গুচাই লওঁ বাকলিখিনি গুচোৱাৰ পাছতে মই মিক্সি বাটিটোত এইখিনি পিচি লওঁগৈ পিচি মিলি হোৱাৰ পাছতে মই লৈছোঁ ময়দা এবাটি দিয়াৰ পাছতে এইখিনি মই আটা নিচিনা ভালদৰে মঠি ল'ম পানী নিদিয়াকৈ আৰু এয়া মোৰ মঠি মেলি হৈ গৈছে এতিয়া মই এইখিনি 5 মিনিট মানৰ কাৰণে ঢাকি মেলি থৈ দিম মই এটা চেনি চিৰাপটো বনালোঁ এফালে মই চেনি লৈছোঁ ডাঙৰ বাটি এটা 1 বাটি চেনি আৰু মই পানী লৈছোঁ আধা বাটি এতিয়া মই ইয়াতে দি লৈছোঁ দুটামান ইলাইচিখিনি মই হাতেৰে এনেদৰে ফালি লৈছিলোঁ এফালে চেনি চিৰাপটো হৈ থকা মানে মই 5 মিনিট মানৰ পাছতে এখন ঢাকনখন খুলি পিনি চাইছোঁ খোলাৰ পাছত আকৌ অকণমান মঠি লৈছোঁ মই এতিয়া মই গোটেইখিনি এনেদৰে গোল কৰি লৈছোঁ লালমোহনৰ আকাৰৰ গোটেইখিনি বনাই মেলি হৈ গ'ল এতিয়া মই গেছতে টাৱাখন পাতি লৈছোঁ টাৱাখন দিয়াৰ পাছতে মই তেল দি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছত এইখিনি মই এটা এটাকৈ দি লৈছোঁ গেছটো মিডিয়াম কৰি এতিয়া মই টাৱাখন অকণমান লৰাই পিনি দিছোঁ হেতাখনে গোটেইখিনি মই লৰাই দিছোঁ ভালদৰে আৰু এই লালমোহনখিনি হৈ গৈছে এতিয়া মই লালমোহনখিনি চেনি চিৰাপতে দি দিছোঁ লালমোহন গোটেইখিনি দিয়াৰ পাছতে মই চামুচখনেৰে অকণমান হিলাই দিছোঁ লালমোহনখিনি এতিয়া মই লালমোহনখিনি চেনি চিৰাপত সোমাবৰ বাবে 1 ঘণ্টামান ঢাকি মেলি থৈ দিম আৰু এয়া লালমোহনখিনি হৈ গ'ল যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই